এয়া চাওকচোন, আজি মই কি বনালো, বৰষুণৰ দিনত গৰম গৰম ঢেঁকীয়া শাকৰ ভাজি। আৰু ঢেঁকীয়া শাকৰ ভাজিৰ লগত মইনো কি মিলালো তাকে আজি আপোনালোকক বনাই দেখুৱাম। আৰু আপোনালোকে অকণমানো স্কিপ নকৰাকে কোন সময়ত মই কি দিছোঁ তাকে চাই থাকক। আহক, ঢেঁকীয়াৰ মিক্স চব্জি বনাবৰ কাৰণে এয়া প্ৰথমতে মই ঢেঁকীয়া ল'লোঁ, আৰু তাৰ লগত এয়া দুটা আলু লৈছোঁ, আৰু দুটা বিলাহী লৈছোঁ, আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ, আৰু লগতে বুট লৈছোঁ অকণমান, আৰু জলকীয়া দুটা, আৰু এয়া মোৰ চয়াবিন। এতিয়া মই এইখিনি আলু আৰু ঢেঁকীয়া পিঁয়াজ চব সৰু সৰুকৈ কাটি ল'ম, তাৰপিছত বনাবলৈ আৰম্ভ কৰিম। এয়া আলু সৰু সৰু টুকুৰা কৰি মই কাটি লৈছোঁ। বেছি ডাঙৰ কৰা নাই, অলপ সৰু সৰুকৈ কাটিছোঁ। এয়া আমাৰ আলু কটা হৈ গ'ল। পিঁয়াজো বৰ সৰুকৈ নাকাটো, এনেকৈ অলপ ডাঙৰ ডাঙৰ টুকুৰা কৰিয়ে কাটি লৈছোঁ। এনেদৰে মিক্স কৰি বনালে খুবেই ভাল হয় খাবলৈ। এয়া পিঁয়াজ কটাও হৈ গ'ল। এতিয়া বিলাহী দুটা মই কাটি ল'ম তেনেদৰে সৰু সৰুকৈ। এয়া ধুনীয়াকৈ মই কাটি দিলোঁ। এতিয়া ঢেঁকীয়াকেইডালো মই কাটি ল'ম। ঢেঁকীয়াকেইডাল ধুনীয়া বাৰু একেবাৰে। এয়া ঢেঁকীয়াও কাটি লৈছোঁ। একেবাৰে মিহিকৈ কটা নাই, অলপ মিডিয়াম চাইজতে এয়া কাটি লৈছোঁ মই। ভালকৈ ধুই ল'লোঁ ঢেঁকীয়াকেইডাল। ঢেঁকীয়া কম কাৰণে আজি মই মিক্স চব্জিয়ে বনাব লৈছোঁ। দেখাত বেছি বেছি লাগিলেও নিমখ পৰি একেবাৰে জহি যায় ঢেঁকীয়া, আপোনালোকে জানেই। সেইকাৰণে এমুঠি আনিছিল, মই ভাবিলোঁ আজি মিক্স ঢেঁকীয়াকে বনাই দিওঁ লগত বুট চয়াবিন মিলাই, তেতিয়া খাবলৈ আৰু ভাল লাগে। এয়া আমাৰ ঢেঁকীয়া কটা হৈ গ'ল। এতিয়া মই আপোনালোকক ভাজি দেখুৱাম। এই কেৰাহীখন পাতি দিলোঁ আৰু কেৰাহীখন গৰম হ'ল, তাতে মিঠাতেল অলপ দি দিছোঁ। মিঠাতেল অকণমান সৰহকৈ দিছোঁ। এয়া আমাৰ মিঠাতেল গৰম হৈ গ'ল, তাতে জিৰা অকণমান দি দিছোঁ। আৰু জিৰা দিয়াৰ লগে লগে এয়া পিঁয়াজো দি দিছোঁ মই। পিঁয়াজখিনি অকণমান ভাজি ল'ম। পিঁয়াজ ভাজি ভাজিব নালাগে। এতিয়া মই ইয়াতে আলু দি দিছোঁ। এয়া আৰু এয়া বুট, বুটো মিলাই দিছোঁ। আৰু এয়া চয়াবিন ধুই পেলাই ভালকৈ
চেপি এয়া লৈ লৈছোঁ, এয়াও মিলাই দিছোঁ। এয়া ইয়াত নিমখ অলপ মিলাই দিছোঁ। লগতে অলপ হালধিও মিলাই দিছোঁ। আৰু এতিয়া ভালদৰে মিলাই দিওঁ। ধুনীয়াকৈ আমি ভালদৰে মিলাই দিম। আৰু এইখিনি এতিয়া মই কম ফ্লেমত অলপ দেৰি সিজিবলৈ দিম। আৰু পানী নিমিলাওঁ, এনেদৰে আমি কম ফ্লেমত সিজিবলৈ দিম। এতিয়া ঢাকোনখন এয়া মই লগাই দিলোঁ আৰু গেছৰ ফ্লেমটো মই কম কৰি দিলোঁ। আৰু এনেদৰে মই মাজে মাজে চাই থাকিম কিমান সিজিছে, লৰাই দিব লাগিব, নতুবা তলত লাগি যাব পাৰে। এয়া ঢাকোনখন খুলি এবাৰ লৰাই দিওঁ। কেৰাহীখন ধৰি লওঁ। এয়া আমাৰ ধুনীয়াকৈ হৈছে। আৰু কম মাছতে বনাই আছোঁ। এতিয়া এয়া বিলাহী আৰু এই জলকীয়াও ইয়াতে মিলাই দিছোঁ। এতিয়া শাকখিনি নিদিওঁ, অলপ দেৰি পিছত দিম। এয়া ভালদৰে হৈ লওক, তাৰপিছত দিম। এতিয়া আকৌ মই গেছটো কম কৰি দিওঁ, অকণমান ভালদৰে সিজিবলৈ দিওঁ। এয়া মই আৰু এবাৰ চাওঁ কি হৈছে। এয়া আৰু এবাৰ মিলাই দিছোঁ ভালদৰে। এয়া হৈ আহিছে আৰু, চাওকচোন কিমান ধুনীয়া লাগিছে। আলু টুকুৰা ভাঙি চাওঁ সিজিছে নাই। এয়া সিজিছে। সিজিছেগৈ। আৰু অকণমান দেৰি মই এনেদৰে কম ফ্লেমতে সিজিবলৈ দিম। টমাটৰো এয়া জহি গ'ল, পিঁয়াজ টমাটৰ ধুনীয়াকৈ জহি গৈছে। এতিয়া মই আৰু অকণমান দেৰি এনেকৈ জহিবলৈ দিম, তাৰপিছত ঢেকীয়া দিম। সেয়া আমাৰ হ'বলৈ হৈছে আৰু। এয়া আমাৰ ধুনীয়াকৈ হৈ গ'ল। এতিয়া ইয়াতে মই অকণমান সেই ৰেড চিলি পাউডাৰ অকণমান মিলাই দিছোঁ। আৰু এয়া ভালদৰে মিলাই দিম। এতিয়া ইয়াত আমি এয়া কাটি থোৱা ঢেকীয়াও ইয়াতে দি দিম। পানী অকণমানো নাই ইয়াত, একদম শুকানকৈ থৈছোঁ, পানী নিগৰাই থৈছোঁ মই। এয়া এতিয়া ভালদৰে আমি চব মিলাই দিম ঢেকীয়াৰ লগত। এনেদৰে সেয়া দেখিছেনে, এনেকৈ ধুনীয়াকৈ মিলাই দিম। ঢেকীয়াটো বেছি দেৰি ভাজিব নালাগে, সোনকালে হৈ যায়। সেইকাৰণে মই আগতে আলু, বুট আৰু চয়াবিন ভাজি ল'লোঁ। এতিয়া এনেদৰে 2-3 মিনিটমান কম মাছত দি থৈ দিওঁ, তাৰপিছত মই চাম। এয়া ঢাকোনখন লগাই দিলোঁ। এয়া মই আৰু এবাৰ চাওঁ, হ'বৰে হৈছে আৰু। অকণমান চাই থাকিব লাগিব কাৰণ তলত লাগি যোৱাৰ ভয় থাকে। সেইকাৰণে মাজে মাজে এয়া লৰাই দিব লাগিব, নতুবা তলত লাগি যোৱাৰ ভয় থাকে। এয়া দেখিছেনে, আমাৰ ধুনীয়াকৈ হৈ গৈছে।
আৰু অকণমান দেৰি মই দিম আৰু তাৰপিছত আমাৰ হৈ যাব। এয়া ধুনীয়াকৈ হৈ গৈছে, এয়া কিমান ধুনীয়া লাগিছে, একেবাৰে মছলা দিয়া নাই, মাত্ৰ জিৰাহে দিছোঁ অকণমান। অকণমান তেল সৰহকৈ হৈছে বাৰু, নহ'লেও উপায় নাই, কাৰণ আমি পানী নিদিওঁ, পানী নিদিয়াকৈ বনাইছোঁ, তেল অকণমান দিবই লাগিব, তেতিয়াহে খাই ভাল লাগে। এয়া আৰু অকণমান দেৰি পিছত আমাৰ এয়া হৈ যাব। এতিয়া ঢাকোনখন লগাই দিছোঁ। এয়া মই এবাৰ চাওঁ এতিয়া, এয়া দেখিছেনে কিমান ধুনীয়াকৈ হৈ গৈছে। বাকী একো নাই, তলত লগাৰে ভয় থাকে, এয়া তলত বাৰু লগা নাই, এয়া হৈ গ'ল মোৰ। এয়া ধুনীয়াকৈ হৈ গ'ল। এতিয়া ঢাকোনখন মাৰি দিছোঁ আৰু মই গেছটো অফ কৰি দিওঁ। এতিয়া অকণমান দেৰি ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত আপোনালোকক মই ধুনীয়াকৈ চাৰ্ভ কৰি দেখুৱাম। এয়া চাওকচোন, মই ধুনীয়াকৈ প্লেটত বাঢ়ি দিলোঁ আৰু দেখিবলৈতো বহুত ধুনীয়া লাগিছে আৰু খাবলৈও ভাল হয়। কম ঢেকীয়া থাকিলে আমাৰ এনেদৰে আপুনি মিক্স ঢেকীয়া বনাই খাব পাৰে। মিক্স ঢেকীয়া মানে সেয়া দেখিলেই নহয় আপোনালোকে, চয়াবিন, আলু, বিলাহী মিলাই পেলাহেনি আৰু কিবাকিবি মিলাব পাৰে আৰু যি থাকে ঘৰত। মোৰ এয়া আছিল কাৰণে মই এনেকেই মিলাই বনালোঁ আৰু খাবলৈও বহুত ভাল হয়, আৰু ভাতৰ লগতো খাব পাৰি আৰু ৰুটিৰ লগতো খাব পাৰি, বহুতে ভাল লাগে। আৰু ইমান দেৰিলৈকে যে আপোনালোকে মোৰ ভিডিঅ'টো চালে, সেইকাৰণে মই আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। শেষত আকৌ ক'লোঁ, আপোনালোকে এনেদৰে এদিন মিক্স ঢেকীয়া বনাই খাই চাব আৰু মোক কমেণ্টছ কৰি জনাব কেনেকুৱা লাগিলে। ধন্যবাদ। ইয়াকে কৈ মই ভিডিঅ'টো সামৰিলোঁ।